বিষ্ণুপ্ৰিয় অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু মই আহি আছোঁ পুৰণা ঘৰলৈ আৰু বহুত দিনৰ মূৰত আহিছোঁ। মনটো বহুত বেছি ভাল লাগিছে আৰু মোৰ কাৰণে আজিও এটা স্পেচিয়েল ডে বুলি ক'ব পাৰি। আৰু এইফালে নামঘৰ, এয়া হৈছে কুৱামৰ সত্ৰ আৰু আমাৰ এইফালে একদম টিকলি এজনী লগ পালোঁ। এইজনী ইমান ঠাণ্ডা এতিয়াও লাগি আছে নে তোমাৰ? 2 বাজিলে, গা বেয়া নি? নহয়, গা বেয়া নহ'লেও তাই ঠাণ্ডা লাগিয়ে আছে এতিয়ালৈকে। এইফালে গৈ মেলি লওঁ। দুইটাই আহি আছোঁ এইফালে। বাবু বাবু এইফালে চাই দে। পালোহি পুৰণা ঘৰ। এয়া একদম ধান চান ধুনীয়াকৈ থৈ দিয়া আছে আৰু, পুৰা পথাৰৰ দিন নহয় জানো, সেইটো কাৰণে পুৰা ধুনীয়াকৈ খেৰ চেৰ তুলি ধুনীয়াকৈ ভিডিঅ'টো দেখাই থাকিম। আৰু স্কিপ নকৰাকৈ তুলিলে মোৰ শেষলৈকে ভিডিঅ'টো চাব। খুৰাই শান্তি বা, মামী নহয় শান্তি বা, এয়া পুৰা আজি চানডে হয়, গোটেই চাফ চিকুণো কৰি আছিলে। এয়া ৰ'দত দি থৈ দিছে ধুনীয়াকৈ। ধুনীয়া টাইমত আহিছোঁ, কাম কৰা টাইমত। এইফালে পুৰা কামত মিনতি বা, কেনেকুৱা? ভাল হা? মা নাই অহা, পিকনিক নাজানো, কেঞ্চেল। অঁ তাকে, ইমানে কামিয়াল হয়। এয়া দেখিছেনে ইমান ধুনীয়াকৈ ৰুই মেলি থৈ দিছে ফুলবিলাক, ইমান ধুনীয়া, গোটেই যেন একদম নাৰ্চাৰীয়ে হয় তেনেকুৱা লাগে মোক কেতিয়াবা আহিলে। এয়া দেখিছে খুৰীহঁতে তলত কৰে আৰু ইয়াত ইমান ধুনীয়াকৈ বনাই লৈছে ঘৰটো। মই দেখাই দিছোঁ ধুনীয়াকৈ টিঙৰ, আপোনালোকেও কৰিব পাৰে, বহুত ধুনীয়া লাগিছে দেখিবলৈ, বহুত ভাল লাগে ঘৰটো, একদম মানে বহুত চিজিল হয়। এয়া কিটচেন হয় এফালে, একদম পুৰা ধুনীয়াকৈ। এয়া দেখিছেনে ইয়াতো মানে সজাই থৈ দিছে ধুনীয়াকৈ মানি প্লান্ট। বেঙেনাও লাগিছে, বেঙেনাবোৰ সৰু সৰু হৈ আছে, খালী সৰু সৰু হৈ আছে নি ভাত চাত। এই কি ভোক নাই লগা, একদম গালকেইখন গুলপীয়া হৈ আছে তাৰ ভাগৰ বৰ্ণিল। খেলি মেলি আহিলা নি পুৰা ধুনীয়াকৈ? হা, কিবা খেলি লাগে নি? ধূলি লাগি আছে যে এডোখৰ এডোখৰ মোক ইনচাল্ট দিলে চা ভিডিঅ'টোত। মোক পেণ্টটোৰ কথা কৈছে, জিন্সটোৰ কথা, আৰু এটা মানুহ সোমাব পাৰিলে কামত লগাই দিয়ে ল'ৰাটোক পায়। মই কেনেকে ধৰিম, কোন পালে গৈ নাথাকো, অকমান দেৰি ৰখিম, যামগে। এইটো চা, নাখাওঁ দেই ভাত চাত, খাই মেলি আহিছো পেহীহঁতৰ ঘৰত। কাক কি গোন্ধাইছে? ল'ৰাটোক গাটো গোন্ধাইছে বোলে। ধান চান ধুনীয়াকৈ শুকুৱাই থৈ দিছে এইফালে, ওপৰৰ পৰা একদম ধুনীয়াকৈ পথাৰখনো দেখি থাকি আমাৰ। এয়া ভঁৰাল সেইফালে পথাৰখন, এয়া দেখিছে ফোনটো কৰি দিয়া আকৌ। বৰ্ণিল জোনাক মহন্ত। অঁ, কোন স্কুল? স্কুল গৈছে নাই? পাৰ সত্ৰ প্ৰাথমিক বিদ্যালয়। অঁ, আৰু ল'ৰা ছোৱালী কেইটা আছে কলেজত স্কুলত? 14 মানে তাক কেলে সুধিলো ৰোল নাম্বাৰটো, কাৰণ আমাৰ মানে খুৰা ল'ৰাটো ধুন, সি মানে ইয়াতে পঢ়িছিলে দেই, তাৰপিছত ল'ৰা ছোৱালী মানে বেছি নাথাকে তেহেঁতৰ স্কুলত, আৰু যিমান মানে তেহেঁতৰ ক্লাছটোত মানে অকল এটা আৰু ৰোল নাম্বাৰটো যদি সুধে তেতিয়া 1 বুলিয়ে কয়, আৰু তেহেঁতৰ ল'ৰা ছোৱালীও নাই, সিয়ে মানে অকল, সেইটো কাৰণে ৰোল নাম্বাৰ 1। সেইকাৰণে ইয়াৰ ৰোল নাম্বাৰটো 1 কেলে হ'ল সেইটোকে মই কৈ দিছোঁ, যে তাৰ 14 আছে ৰোল মানে ল'ৰা ছোৱালী, আৰু সি 1 ঠিকে আছে ন? তুমি কেলৈ লগাইছা এইফালে? হা, আহ আহা বৰ্ণিল, আহা বহিবা, হা ইয়াত ইয়াত বহিবা, হা। এই একো নহয়, অকণমানহে গৰম উঠিব, হা
বৰ্ণিলৰ বোলে মানে হেৰি নাই, তাৰ বল নাই, সেইটো কাৰণে মই কি কৰিলোঁ, কাগজৰ বল বনালোঁ। কাগজটো এনেকৈ কৰি মাজতে এনেকৈ শিলগুটি এটা থৈ দিলোঁ আৰু এনেকৈ ৰিবন দি মানে ৰাবাৰ দি মেলি এনেকৈ মোটোকাই পেলালোঁ আৰু সেইফালে বেট। শিলগুটিটো আছিলে কিন্তু তাৰ মাথাত দুখ পালে কাৰণে আঁতৰাই দিলোঁ শিলগুটিটো আৰু এইটো খালি কাগজ। গৈ আছো পেহীহঁতৰ ঘৰলৈ আৰু এইফালে অকলে অকলে গুচি আহিলোঁ এতিয়া মই। মানে পেহীৰ ল'ৰাটো বাবু মানে সি ক্ৰিকেট খেলিব যায় মৃদু বুলি লগৰ এটাৰ লগত, আৰু মই গুচি আহিলোঁ পেহীহঁতৰ ঘৰলৈ। এতিয়া মই অকলে অকলে থাকিম আৰু, আমনিও লাগিব অলপমান, আৰু কিবা ইউটিউবকে চাই থাকিব লাগিব কিবা কিবি। খাই গ'ল আৰু এইফালে আমাৰ মা আহিলে, এয়া এতিয়া একদম পুৰা ৰেডি কৰি আছে আমালৈ খাবলৈ। মতা মানুহকেইজনে খাই ল'লে আৰু এতিয়া মাইকীকেইজনীয়ে খাওঁগৈ। মাইকী মানে মই মাইকী নহয় আৰু, খানা এফালে পাপৰ আছে, এফালে ভোট জলকীয়া দেখিয়ে চাগে একদম পুৰা পানী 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 পৰি গৈছে আৰু চাগে। আৰু এইফালে মাছ আৰু এইফালে হাঁহ মাংস। কেলৈ লাইটটো লগাই দিছে? অঁ ভালকৈ কেমেৰাত দেখিছেও। এদিন বুলি অলপমান ওলাই আহিলোঁ, এয়া দেখিছে ইমান ধুনীয়া লাগিছে দেখিবলৈ। ডেকৰেশ্যনটো বহুত বেছি ধুনীয়া হৈছে আৰু মানুহৰ সমাগম বহুত, আৰু এনেকৈ মানুহ বেছি হ'লেও আহিও বেছি ভাল লাগে আৰু এই দিনটো বহুত বেছি ভাল লাগে ইয়ালৈ আহি। আৰু তেনেকৈ মই বাহিৰতে চালোঁ আৰু চাই মেলি গুচি আহিলোঁ ঘৰলৈ। আৰু আজি ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈ হৈ গৈ আছে আৰু বেছি দীঘলীয়া নকৰোঁ আমনি পাব। তেতিয়াহ'লে আজিলৈ বাই বাই, জয় অসম।